अरुणोदय ऊपर आपनालोकर निश्चय किसु प्रश्न थाकिबो সেই প্ৰশ্নখিনিৰ উত্তৰ দিয়াৰ আগতে মই কোভিডৰ বৰ্তমানৰ পৰিৱেশৰ ওপৰত এটা সৰুকৈ আলোকপাত কৰিব খুজিছোঁ। আমাৰ ৰাজ্যখনত 64,406টা কনফাৰ্ম কোভিড কেছ এই মুহূৰ্তত আছে আৰু ইয়াত আমি খুব আনন্দিত যে 45,073 ব্যক্তিয়ে ইতিমধ্যে সুস্থ হৈ ইয়াৰ ভিতৰত ঘৰলৈ ঘূৰি গৈছে। গতিকে আজি দিনত আমাৰ এক্টিভ কেছৰ সংখ্যা কমি আহিছে আৰু তাতকৈ ডাঙৰ কথা যে পার্সেন্টেজ টার্মছত পজিটিভিটিত আমাৰ ৰাজ্যখনে ভাল ফলাফল আমি দেখুৱাই থাকিবলৈ সক্ষম হৈছো। ডেথ ৰেট এতিয়াও আমাৰ ভাৰতৰ ভিতৰত সৰু ৰাজ্যক বাদ দিলে আন ডাঙৰ ৰাজ্যবিলাকৰ তুলনাত আমি 0.24 মর্টেলিটি রেটত আমি এতিয়াও আছো আৰু আমাৰ মর্টেলিটি রেটটো আমাৰ বাঢ়ি যোৱা নাই। আজি অসমত আমি এটা প্ৰয়াস চলাইছো, আজি আমি সফল হওঁনে নাই কব নোৱাৰো, যে আজি দিনটোত আমি 1,00,000 টেষ্ট কৰাৰ লক্ষ্যৰে আজি গোটেই অসমত আমাৰ স্বাস্থ্য বিভাগ জিলা প্ৰশাসনে কাম কৰি গৈ আছে। অসমৰ দৰে সৰু ৰাজ্যখনত এতিয়ালৈকে আপোনালোকে ভাবি জানি গম নিশ্চয় আনন্দিত হ'ব যে আমি পাৰ মিলিয়ন টেষ্ট এতিয়া আমি বহুতখিনি কৰিব পাৰিছোঁ আৰু এতিয়া আমাৰ সন্মুখত মাত্ৰ 3খন ৰাজ্যই আছে আৰু আমি ভাবোঁ যে পাৰ মিলিয়ন টেষ্টটো আমি আগুৱাই যাব পাৰিম। কিন্তু আজিৰ দিনটোত বিশেষকৈ বৰ্তমান আমাৰ পাৰ যদি আমি আপোনালোকক জনাব খোজোঁ যে আজি দিনটোলৈকে আমি 14,30,691টা টেষ্ট ইতিমধ্যে কমপ্লিট কৰিছোঁ। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াই যোৱা কালি কোভিডত আক্ৰান্ত 10খন ৰাজ্যৰ মুখ্যমন্ত্ৰীৰ লগত বৈঠক কৰোঁতে তেখেতে খুব প্ৰকাশ কৰিছিলে যে বহুত ৰাজ্যই টেষ্ট কৰা নাই, টেষ্ট কমি আছে। কিন্তু মই অত্যন্ত গৌৰৱেৰে সৈতে কব খোজোঁ যে অসমত 14,30,691 টেষ্ট আমি সম্পূৰ্ণ কৰিছোঁ আৰু আজিৰ দিনটোত আমি 15,00,000ৰ সংখ্যা পাৰ কৰিম আৰু আজিৰ দিনটোতে আমি 1,00,000ৰ ওচৰা ওচৰি আমি টেষ্ট কৰিম। আমাৰ পাৰ মিলিয়ন টেষ্ট এতিয়া 41,000ত ভৰি দিছেগৈ আৰু আজি গধূলিলৈকে ই 45,000ৰ ওচৰ চাপিবগৈ। আমাৰ কোভিডৰ ওপৰত এটা আমি নিশ্চিতভাৱে ক'ব পাৰোঁ যে ইমান টেষ্ট কৰাৰ পিছতো আমাৰ পজিটিভিটিটো 5%ৰ তলত বৰ্তমান আছে। ইয়ে ইংগিত দিয়ে যে হয়তো কোভিডৰ পিকটোৰ পৰা আমি হাত সাৰিব পাৰিম বা হাত ইতিমধ্যে সাৰিছোঁ। দুইটাৰ ভিতৰত এটা আমি নিষ্কৰ্ষত উপনীত হ'ব পাৰিম আৰু কিছুদিন আমি অপেক্ষা কৰিছোঁ, 15 আগষ্টৰ পিছত এটা স্পষ্ট ধারণা এটা আমার সন্মুখত আহি পড়ি। আমার গুয়াহাটির কিছুমান ল্যাবরেটরিয়ে এটা টেস্ট করে আছে, IgG টেস্ট, এন্টিবডি টেস্ট। মই রাইজক কব খুজিছো যে এন্টিবডি টেস্টর জড়িয়ে কোভিড আছে নে নাই তাক জানিব পৰা না যায়। দিস ইজ নট এ ফেয়ার প্র্যাকটিস। যিসকলে এন্টিবডি টেস্ট করে আছে, মই আমার যিখিনি ল্যাবে গুৱাহাটীত এণ্টিবডি টেষ্ট কৰি আছে তেওঁলোকক মই ক'ব খোজোঁ যে আপোনালোকে এণ্টিবডি টেষ্টৰ বিষয়ে ৰাইজক জনোৱাৰ পিছতহে এণ্টিবডি টেষ্ট কৰিব। এণ্টিবডি টেষ্টটো কিয় লাগে? যে 6 মাহ আগত মোৰ কোভিড হৈছিল নেকি, 3 মাহ আগত ক'ব নোৱাৰাকৈ মোৰ কোভিড হৈ গ'ল নেকি, সেইটো কাৰণেহে মই এণ্টিবডি টেষ্ট কৰিব লাগে। কিন্তু আজি মোৰ কোভিড আছে নে নাই তাৰ কাৰণে আইডাৰ এণ্টিজেন অৰ RT-PCR এই দুইটা টেষ্টৰ কোনো বিকল্প নাই। আৰু বহুতৰ ধাৰণা যে ৰেপিড টেষ্টত বেছি কোভিড ওলায়, আচলতে RT-PCRতকৈ ৰেপিড টেষ্টত আধাহে কোভিড চিনাক্ত হয়। সেইকাৰণে ৰেপিড টেষ্ট কৰোঁতে আমি কোনো ধৰণৰ দ্বিধাবোধ কৰিব নালাগে আৰু আমি ভাল কৰি ৰেপিড টেষ্ট কৰিব লাগে, কাৰণ RT-PCRত ইমান নাম্বাৰ অনাটো সম্ভৱ নহয়। যিমানে আমি নাম্বাৰ কম কৰিম সিমানে এজন মানুহে মুকলি হৈ কোভিড দি থাকিব। সেইকাৰণে মই অনুৰোধ কৰোঁ
আৰু যি সমূহ গুৱাহাটীৰ লেবে এন্টিবডি টেষ্ট কৰিছে তেওঁলোকক মই কব কৈছো যে আপোনালোকৰ যি পেশেন্ট আহিব স্পষ্ট কৰি বুজাই দিয়াৰ পিছতহে আপোনালোকে যেন তেওঁলোকক এন্টিবডি টেষ্ট কৰে।